नमस्कार বন্ধুসকল আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটা খণ্ডলৈ আৰু আজি খণ্ডটো আপোনালোকে বোৰ্ডত দেখিবলৈ পাইছে তিনিটা প্ৰশ্নবোধক আছে এক নম্বৰতে হৈছে ৰগৰ দ্বিতীয়তে হৈছে থাক আৰু তৃতীয়তে হৈছে গিৰগিৰা এই তিনিটা বস্তু বা তিনিটা ভুল আসলে ঢোলত প্ৰয়োজনীয়তা কিমান ঢোলত কিয় ব্যৱহাৰ কৰা হয় আৰু ঢোলক কেতিয়া ব্যৱহাৰ কৰা হয় আজি আমি এই ভিডিঅ'টোত সেই বিষয়ে আলোচনা কৰিম ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব যিসকলে জানে নিশ্চয় জানে এইখিনি কিমান প্ৰয়োজনীয় হয় আৰু যিসকলে নাজানে আপোনালোকক ক'ব বিচাৰিছোঁ ঢোল বাদ্য ভালদৰে বজাবলৈ হ'লে এই তিনিটা ভুল তিনিটা বস্তু আপোনালোকে জানিবই লাগিব অত্যন্ত প্ৰয়োজনীয় গতিকে আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আমি জানিবলৈ চেষ্টা কৰোঁ ৰগৰ থাক আৰু গিৰগিৰা আহক এতিয়া আমাৰ প্ৰথম প্ৰশ্নটোৰ উত্তৰটো আমি জানিবলৈ চেষ্টা কৰোঁ প্ৰথমতে আমাৰ কি বুলি আছে এক নম্বৰ ৰগৰ ৰগৰটোনো আচলতে কি হয় চাবলৈ গ'লে আচলতে বহুত লোকে আচলতে প্ৰশ্ন কৰি থাকে বৰ্তমান বহুত লোকে এতিয়াও নাজানে যে ৰগৰ আচলতে কি হয় আৰু কেনেদৰে ব্যৱহাৰ কৰা হয় তো মই আগৰ ভিডিঅ'ত দিছিলোঁ কিন্তু ভিডিঅ'টো অলপ দীঘল আছিলে প্ৰায় 20-22 মিনিটৰ আছিলে তাত বহুত কিবি মই ইনক্লুড কৰি দিছিলোঁ অন্তৰ্ভুক্ত আছিলে গতিকে বহুত লোকে নাজানে ভিতৰত খুচৰি চাবৰ কাৰণে সেয়েহে বোৰ্ডলৈ যিহেতু কৈছোঁ মই একদম মাটিৰ পৰা অন্তলৈকে দিম গতিকে আহক আমি আজি ৰগৰ বিষয়ে প্ৰথমতে জানি লওঁ এয়া চাওক হৈছে ৰগৰ ঢোল বাদ্যৰ এটি অন্যতম অলংকাৰ হৈছে ৰগৰ আৰু এটা কথা মই এতিয়া কৈছোঁ বোৰ্ডলৈ মই এনেই কৰি থকা নাই আপোনালোকে যেনেকৈ টিউশ্যন কৰে ঠিক তেনেদৰে মই দিবলৈ যিমানখিনি জানো চেষ্টা কৰিছোঁ আপোনালোকে কিন্তু বহি কলম লৈ বহি ল'ব ভালদৰে লিখিব লিখাৰ পিছতহে আপোনালোকে ঢোল বাদ্য বজাবলৈ চেষ্টা কৰিব ঠিক আছে কণ্টিনিউ কৰা হওক গতিকে ঢোল বাদ্যৰ এটি অন্যতম অলংকাৰ হৈছে ৰগৰ এটা বজাব কেনেকৈ চাওক ঢোলকটো প্ৰয়োজনীয়তা বহুত আজিকালি আপোনালোকে ৰগৰ ব্যৱহাৰ নকৰিলে না কিবা গান এটাত আপুনি বজাব পাৰিব না আপুনি চেও এটা বজাব পাৰিব শুৱলা শুৱনি সকলোবোৰ কৰি দিলে একমাত্ৰ ৰগৰে ঠিক আছে গতিকে ৰগৰটো আমি বজাব পাৰিব লাগে আহক চাই লওক প্ৰথমে কুবাৰ ফালে ঘেন বজায় লগতে সমান্তৰালকৈ তালিৰ ফালে মধ্যমা অনামিকা আৰু কনিষ্ঠ আঙুলিৰ আঘাতত টি বজায় আৰু তৰ্জনী আঙুলিৰে লৌ একাদিক্ৰমে বজালে যি বোলৰ সৃষ্টি হয় সেয়াই হৈছে ৰগৰ ঠিক আছে ভালদৰে আপোনালোকে লিখি ল'ব এয়া দেখিবলৈ পাইছে গতিকে বোৰ্ডখন অলপ ঢাকি লওঁ কথাখিনি কৈ লৈছোঁ যি কি নহওক ৰগৰটো খুবেই সহজ হয় যদি আপোনালোকে ভালদৰে চেষ্টা কৰে তেতিয়াহ'লে খুবেই সহজ আৰু যদিহে চেষ্টা নকৰে বহুত বেছি কঠিন ঠিক আছে আমি গম পালোঁ যিহেতু তৰ্জনী আছে অনামিকা আছে কনিষ্ঠ আছে প্ৰথমে আপোনালোকক কৈ লৈছোঁ যিসকলোকে নাজানে এয়া আমাৰ হাতত পাঁচটা আঙুলি আছে মোৰ যেনিবা ছটা আছে এইটো আপুনি বাদ দিয়ক বাৰু এয়া হৈছে কনিষ্ঠ বা কেয়া আঙুলি এয়া হৈছে অনামিকা আঙুলি এয়া হৈছে মধ্যমা আঙুলি এয়া হৈছে তৰ্জনী আঙুলি এয়া হৈছে বুঢ়া আঙুলি ঠিক আছে এইটোৰ নাম নাজানো গতিকে ইয়াত ব্যৱহৃত হৈছে কি কি আঙুলি চাই ল'ব প্ৰথমে কুবাৰ ফালে ঘেন বজায় কম আৰু বজাই দেখাম ঠিক আছে এনেকৈ এটা এটা প্ৰশ্ন আমি উত্তৰ দিম চাই লওক এতিয়া প্ৰথমে কুবাৰ ফালে ঘেন বজায় এয়া চাব প্ৰথমতে আমি কুবাৰ ফালে ঘেন বজাইছোঁ এয়া হৈছে কুবাৰ ফালে ঘেন মুকলি মনে আমি বজালোঁ এবাৰ কুবাৰ ফালে ঘেন ঠিক আছে তাৰপিছত কি আহিলে সমান্তৰালকৈ তালিৰ ফালে এখন তালি বুলি কয় তালিৰ ফালে মধ্যমা অনামিকা আৰু কনিষ্ঠ আঙুলিৰ আঘাতত টি বজায় অৰ্থাৎ এই মধ্যমা অনামিকা আৰু কনিষ্ঠ আঙুলি এই তিনিটা আঙুলি চাব মধ্যমা অনামিকা আৰু কনিষ্ঠ আঙুলি এই তিনিটা আঙুলি আমি এই তালিৰ ফালে বজাম হ'ল টি বজালোঁ এইটোক কয় টি ঘেন হ'ল টি হ'ল তাৰপিছত আহিলে আৰু তৰ্জনী আঙুলিৰে লৌ তৰ্জনী আঙুলি আমাৰ তৰ্জনী আঙুলি হৈছে এইটো আঙুলি তৰ্জনী আঙুলি আপোনালোকে চাব এইটো আঙুলি তৰ্জনী গতিকে তৰ্জনী আঙুলি আমি কি কৰিম তৰ্জনী আঙুলি আপুনি এই তালিখনত আঘাত কৰিলোঁ ঠিক আছে এয়া হৈছে লৌ তৰ্জনী আঙুলিৰে লৌ একাদ্ৰিক্ৰমে বজালে যি বোলৰ সৃষ্টি হয় সেয়াই হৈছে ৰগৰ গতিকে চাওক আপোনালোকে ঘেন বজাম টি বজাম আৰু লৌ বজাম গতিকে ঘেন টি লৌ ঘেন টি লৌ ঘেন টি লৌ ঘেন টি লৌ যেতিয়া একাদ্ৰিক্ৰমে বজাম সেয়াই হৈ উঠিব ৰগৰ ঠিক আছে আপোনালোকে কোনো ধৰণৰ ডাউটত নাথাকিব কোনো ধৰণৰ চিন্তা নকৰিব যে আচলতে হয় কি খুবেই সহজ হয় ঘেন টি লৌ যেতিয়া আমি একাদ্ৰিক্ৰমে বজাই দিম চাই লওক এয়া হৈছে ঘেন এয়া হৈছে টি এয়া হৈছে লৌ মূল ভুলটো হৈছে ঘেন্টিলৌটো যেতিয়া আমি একাদ্ৰিক্ৰমে বজাই গৈ থাকিম সেয়াই হ'বগৈ ৰগৰ ভালদৰে চাই ল'ব এয়া হ'ল ঘেন এয়া হ'ল এয়া হ'ল টি লৌ ঠিক আছে এতিয়া আমি ঘেন্টিলৌ একাদ্ৰিক্ৰমে বজাই গৈ থাকিম নিম্ন লয়ৰ পৰা মধ্য উচ্চলৈ একো ডাউট নাথাকিব নিম্ন মধ্য উচ্চ চাব নিম্নৰ পৰা যেতিয়া উচ্চলৈ গুচি যাম সেয়া ৰগৰ হ'ব এনেই আচলতে আমি ৰগৰ বুলি কেনে কেনেকুৱা হয় চাব এয়াই হৈছে ৰগৰ এয়া ৰগৰ
আপোনালোকে সকলোৱে জানে যিকোনো যিকোনো বিহু নৃত্যত বা যিকোনো কেছেটৰ গানত এলবামত সকলোতে ৰগৰ ব্যৱহাৰ হৈছে অতীজৰে পৰা এতিয়া আজিকালি বেছিয়ে ব্যৱহাৰ হয় আপোনালোকে জানেই ঢুলীয়াসকলে আজিকালি ল'ৰা ছোৱালী উভয়ে যিহেতু ঢোল বজায় আপোনালোকে জানেই ৰগৰ খুবেই প্ৰয়োজনীয়তা আছে বহুত বেছি প্ৰয়োজনীয়তা সেয়েহে মই আজি দিবলৈ চেষ্টা কৰিছোঁ খুব ভাল ধৰণে বিতংকৈ গতিকে এয়াই হৈছে ৰগৰ আচলতে এতিয়া ৰগৰটো আমি দেখিলোঁ ভালদৰে কিন্তু আমি ৰগৰটো বজাম কেনেকৈ ৰগৰটো আমি বজাবৰ বাবে কি কৰিব লাগিব গতিকে চাওক একদম সহজে বেছি দীঘল হৈ দিব ভিডিঅ'টো নহ'লে আৰু দুটা বস্তু দেখাবলৈ আছে ভুল দেখাব আছে গতিকে দেখাই পিনে সমাপ্ত কৰিম আমি প্ৰথমতে ৰগৰটো বিষয়ে এয়া চাব কোবাৰ ফালে বজালোঁ ঘে তালিৰ ফালে বজালোঁ আৰু বজালোঁ লো একাধিকক্ৰমে বজাই যাম চাব দেখিলে আপোনালোকে ঘেণ্টিলৈ পৰা কেনেদৰে ৰগৰ হৈ উঠিলে একেবাৰে সহজ হয় আপোনালোকে ভালদৰে প্ৰেক্টিচ কৰক এয়া ঘেণ বজাওক এয়া টি বজাওক এয়া ল বজাওক কণ্টিনিউৱাছলি অৰ্থাৎ একাধিকক্ৰমে যেতিয়া বজাই দেখিব সেয়াই হৈ উঠিব ফুটি উঠিব ৰগৰ গতিকে আমি প্ৰথম যিটো প্ৰশ্নবোধক আছিলে ৰগৰ সেই ৰগৰ বিষয়ে প্ৰশ্নটো আমি ইতিমধ্যে সমাপ্ত কৰিছোঁ কি হয় কেনেকৈ বজাই দেখাই দিলোঁ তাৰপিছত আপোনালোকক ঢোলটো ভালদৰে আপোনালোকক লিখাই মেলি বজাই দিছোঁ গতিকে ৰগৰটো আমি সমাপ্ত কৰোঁ আৰু আহক এতিয়া আমাৰ দ্বিতীয়টি প্ৰশ্ন অৰ্থাৎ থাকৰ বিষয়ে আমি আলোচনা কৰোঁ এতিয়া আহিছোঁ আমাৰ দ্বিতীয়টি প্ৰশ্নবোধলৈ অৰ্থাৎ থাকলৈ ঠিক আছে ঢোল বাদ্য বজাওঁতে ব্যৱহাৰ হোৱা অন্য এটি প্ৰয়োজনীয় ভুল হৈছে থাক সেইটো আমি সকলোৱে জানিব লাগে তাৰপিছত কেনেদৰেনো বজায় সেইটো চাই লওক কোবাৰ ফালে খিট আৰু তালিৰ ফালে দাও একেলগে বজালে যি বুল ফুটি উঠে সেয়াই হৈছে থাক ঠিক আছে আমি ইতিমধ্যে গম পালোঁ দ্বিতীয় প্ৰশ্নৰ উত্তৰটো হৈছে এটি প্ৰয়োজনীয় ভুল যিটো আমাক খুবেই প্ৰয়োজনীয় হয় ঢোলৰ চেও ঢোলৰ গীতসমূহত বজোৱা হয় ঠিক আছে আৰু লগতে কেনেদৰেনো বজোৱা হয় চাই লওক আপোনালোকে কোবাৰ ফালে খিট এয়া হৈছে কোবা আগৰ প্ৰশ্নবোধকটো আমি বজাইছিলোঁ ঘে এটা ছেকেণ্ডত আমি বজাম খিট খিটটো চাব কেনেদৰে বজায় খিট হেঁচি ধৰিলে হ'ল আচলতে কোবাৰ ফালে হেঁচি ধৰিলে যিটো বুলৰ সৃষ্টি হয় যিটো ধ্বনি ফুটি উঠে সেয়া হৈছে খিট আৰু লগতে আমি কি বজাব লাগিব তালিৰ ফালে দাওঁ এতিয়া খিট আৰু দাওঁটো যেতিয়া একেলগত বজাম তেতিয়া কি ফুটি উঠিব আপোনালোকে চাব মই মুখেৰে একো নকওঁ এবাৰ চাই ল'ব খিট আৰু দাওঁ একেলগত বজাম চাব দেই কি বাজি উঠিলে কি বাজি উঠিলে থাক চেপি ধৰিছোঁ এইফালৰ পৰাও চেপি ধৰিছোঁ এইফালৰ পৰাও চেপি ধৰিছোঁ অৰ্থাৎ খিট আৰু দাওঁ একেলগত বজাইছোঁ খিট আৰু দাওঁ যেতিয়া একেলগত বজাম সেয়াই হ'ব থাক চাব আৰু এবাৰ বজাই দেখাইছোঁ মই শেষৰ বাবে কোবাৰ ফালে বজাম আমি খিট তালিৰ ফালে বজাম আমি দাওঁ আৰু খিট একেলগত যেতিয়া বজাম ফুটি উঠিব থাক এবাৰ বজাইছোঁ শেষৰ বাবে চাই লওক বুজি পালে থাক ৰিগেন তাক গেনে থাক থাক খেতি তাকে থাক ৰিগেন তাক গেনে থাক ৰিগেন তাক গেনে দি গেনা খেতি গেনে দি গেনা কি তাক নাচনীসকলৰ বাবে পেপা চেয়ত খুবেই থাকটো ব্যৱহাৰ কৰা হয় গতিকে দ্বিতীয় যিটো প্ৰশ্নৰ উত্তৰ আমাক লাগিছিলে থাক থাকটোৰ বিষয়ে আমি এতিয়া জানিলোঁ কি হয় কেনেকৈ বজায় কিমান প্ৰয়োজনীয় আৰু লগতে ঢোলত কেনেদৰে বজায় আমি গম পালোঁ গতিকে আহক আমাৰ শেষৰটি অৰ্থাৎ তৃতীয়টি প্ৰশ্নৰ উত্তৰ আমি জানিবলৈ চেষ্টা কৰোঁ সেয়াও এটা খুব প্ৰয়োজনীয় ভুল সেয়া হৈছে গিৰগিৰা গতিকে বন্ধুসকল এতিয়া আহিছোঁ আমাৰ শেষৰটি প্ৰশ্নৰ উত্তৰ বিচাৰি অৰ্থাৎ গিৰগিৰা চাই ল'ব মই এবাৰতে ভালকৈ কৈ দিছোঁ বহি কলমলৈ চব লিখি যাওক একাধিকক্ৰমে গিৰগিৰাটো কি ঢোল বাদ্যত চেওৰ লগতে বিভিন্ন গীত মাতত এই গিৰগিৰা বুলটি ব্যৱহাৰ কৰা হয় ঠিক আছে লগতে কেনেদৰে বজাই চাই লওক পঢ়িটো যিহেতু দিলোৱে মই গিৰগিৰা ধুনীয়াকৈ মই যোগ এইটো দি দিছোঁ প্লাছ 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 দি দিছোঁ অৰ্থাৎ এই গোটেইবোৰ সামৰি পিনে গিৰগিৰাটো বজোৱা হয় প্ৰথমতে আহিব ধীন তাৰপিছত আহিব ঘেনখিত তাৰপিছত আহিব তিলৌ তাৰপিছত আহিব ঘেনখিত তাৰপিছত আহিব দাওঁ অৰ্থাৎ ধীন ঘেনখিত তিলৌ ঘেনখিত দাওঁ ধীন ঘেনখিত তিলৌ ঘেনখিত দাওঁটো যেতিয়া আমি বজাম একাধিক্ৰমে অৰ্থাৎ এটা সমান্তৰভাৱে যেতিয়া বজাই যাম সেয়াই হ'ব গিৰগিৰা চাই ল'ব চব কৈ দিলোঁ এতিয়া আমি ঢোলত বজাম গতিকে ঢোলত বজাবলৈ আমি আৰম্ভ কৰিছোঁ গিৰগিৰা গিৰগিৰাটো কেনেদৰে বজায় ধীন ঘেনখিত তিলৌ ঘেনখিত দাওঁ এতিয়া চাবা আমি বজাম ঠিক আছে তালিৰ ফালে প্ৰথমতে আমি বজাব লৈছোঁ ধীন এয়া হৈছে এয়া হ'ব ঘে তাৰপিছত এয়া হ'ব তাৰপিছত এয়া হ'ব এয়া হ'ব ল কি বাজিলে ধীন ঘেনখিত তিলৌ হ'ল ঘে এয়া হ'ল এয়া হ'ল এটা চাব ধীন ঘেনখিত তিলৌ ঘেনখিত দাওঁটো মই বজাই দেখাইছোঁ ভালদৰে আপোনালোকে চাই ল'ব একাধিকক্ৰমে বজাই থাকিম তেতিয়া কেনেদৰে গিৰগিৰাটো ফুটি হ'ব চাব এনেই গিৰগিৰাটো হৈছে এইটো চাব দেই গিৰগিৰাটো হৈছে এইটো
এয়া হৈছে গিৰগিৰা। গিৰগিৰাটো মই এতিয়া আপোনালোকক বজাই দেখালোঁ ধুনীয়াকৈ, আপোনালোকে বুজি পাইছে। বহুত লোকে প্ৰশ্ন কৰিছিলে, কুৱেশ্যন কৰিছিলে যে গিৰগিৰাটো দেখাই দিয়ক, এটা ভিডিঅ' দিয়ক বুলি ৰিকুৱেষ্ট কৰিছিলে। সেয়েহে আজি মই দিবলৈ বাধ্য হৈছোঁ। চাই লওক আপোনালোকে গিৰগিৰাটো শেষৰ বাৰৰ বাবে মই এটা এটাকৈ বজাই দেখাইছোঁ। ধীন ঘেনখিত তিলো ঘেনখিত দাও। এয়া হৈছে এয়া হৈছে ঘেন, এয়া হৈছে খিত, এয়া হৈছে তিল, এয়া হৈছে ল, এয়া হৈছে ঘেন, এয়া হৈছে খিত, এয়া হৈছে ধীন ঘেনখিত তিলো ঘেনখিত দাও। ধীন ঘেনখিত তিলো ঘেনখিত দাও, ধীন ঘেনখিত তিলো ঘেনখিত দাও। যেতিয়া আমি একাত্ৰিক্ৰমে বজাই গৈ থাকিম নিম্ন মধ্য আৰু উচ্চলৈ, সেয়াই হৈ উঠিব গিৰগিৰা। ভালদৰে আপোনালোকে ভিডিঅ'টি চালে, ৰিপিট কৰি গৈছিলে, আপোনালোকে নিশ্চয়কৈ বুজি পাব ৰগৰ থাক আৰু গিৰগিৰা। বন্ধুসকল, আজিৰ ভিডিঅ'টি আপোনালোকক মই দেখালোঁ ৰগৰ থাক আৰু গিৰগিৰা, এই তিনিটা বস্তুৱে বহুত প্ৰয়োজনীয় হয় এটি ঢুলীয়াৰ বাবে। সেয়া লাগিলে ছোৱালী হওক ল'ৰা হওক কোনো কথা নাই, আপোনালোক দুয়োলোকে ভালদৰে শিকিব পাৰে ৰগৰ থাক আৰু গিৰগিৰা। গতিকে আজিৰ ভিডিঅ'টিত মই বৰ্ডৰ সহায়ত আৰু ঢোলৰ সহায়ত খুব ভালদৰে দেখাবলৈ চেষ্টা কৰিছোঁ যিমান দূৰ মই পাৰোঁ, সম্ভৱ হৈছে। গতিকে আশা ৰাখিছোঁ আপোনালোকে মোৰ ভিডিঅ'টি চাই নিশ্চয়কৈ ভাল পাইছে। মোৰ কষ্টবোৰ যদি আপোনালোকে ভাল পাইছে, মৰম দিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে প্লিজ মোৰ ভিডিঅ'টি লাইক কৰি দিব, কমেণ্ট কৰি জনাব কেনেকুৱা ভিডিঅ' হ'ল, আৰু লগতে আপোনালোকে আগন্তুক ভিডিঅ' কেনেকুৱা বিচাৰে আপোনালোকে নিশ্চয়কৈ কমেণ্ট কৰি জনাব। আৰু যদিহে ছাপোৰ্ট কৰিব বিচাৰে যে অসীম যদি এবাৰ অলপ আগবাঢ়ি যাওক, এখোজ দুখোজকৈ আগবাঢ়ি যাওক, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টি এটা শ্বেয়াৰ কৰি দিব। বেছি নহয়, এটা শ্বেয়াৰ কৰিলে মোৰ বাবে বহুত আশীৰ্বাদ আৰু মৰম হ'ব। গতিকে সেয়া কৰি সামৰিছোঁ। আৰু কিবা যদি বাদ্যযন্ত্ৰ আপোনালোকে শিকিব বিচাৰে বা ক্ৰয় কৰিব বিচাৰে, ডেছক্ৰিপশ্যনৰ মোৰ কণ্টেক্ট নম্বৰ, ছ'চিয়েল মিডিয়া লিংক সব দিয়াই থাকিব, সদায় দিয়াই থাকে প্ৰত্যেকটো ভিডিঅ'তে। আপোনালোকে মোক ফ'ল' কৰিব পাৰে, ইনষ্টাগ্ৰাম হওক ফেচবুক হওক, তাত মেছেজ কৰিব। অন্যথা ফোন নম্বৰ আছে, আপোনালোকে মোক ফোন কৰিলে হ'ল, 24/7 পাবই। সেয়েহে আজি ভিডিঅ'টি সামৰণি মাৰিব বিচাৰিছোঁ। পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।